মিৰ্জাস্থিত পতঞ্জলি কোভিড হস্পিটেলত উপস্থিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। IMAয়ে ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগলৈ দিয়া পত্ৰ সন্দৰ্ভত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে চৰকাৰী ডাক্তৰ নাৰ্ছসকলৰ কোভিড পজিটিভ ৰোগীক শুশ্ৰূষা কৰাত কোনো অসুবিধা নাই। আমাৰ চৰকাৰী চিকিৎসকসকলৰ কোনো অসুবিধা নাই, তেওঁলোকে দিনে ৰাতিয়ে কাম কৰি আছে। তেওঁলোকেতো মোক কৈছে আমাক আৰু ডিউটি দিয়ক, ছাৰ আপুনিও কষ্ট কৰি আছে, সকলোৱে কষ্ট কৰিছে, আমিও কষ্ট কৰিম। আমাৰ চৰকাৰী চিকিৎসকসকলৰ কোনো অসুবিধা নাই। ব্যক্তিগত চিকিৎসালয়ৰ কৰ্মীবোৰৰ কথা সুকীয়া বুলি মন্তব্য কৰে ডক্টৰ শৰ্মাই। ICMRৰে জনোৱা অনুসৰি অহা 15 আগষ্টৰ ভিতৰত যি ভেকচিন ওলোৱাৰ কথা আছিল সেই বিষয়ে মন্ত্ৰীগৰাকীয়ে কয় 15 আগষ্টৰ আগতে ভেকচিন ওলোৱাৰ কোনো সম্ভাৱনা নাই। এতিয়াতো কালি মই কথা পতা মতে 15 আগষ্টৰ আগত ভেকচিন ওলোৱাৰ সম্ভাৱনা বহুত কম বুলি কৈছে। আনহাতে আছুৱে কৰোণা সন্দৰ্ভত যি মন্তব্য দিছে তাৰ বিপৰীতে মন্ত্ৰীগৰাকীয়ে আছুৰ কৰ্মীসকলক কোনো ধৰণৰ PPE কিট নিপিন্ধাকৈ কোভিড ৰোগীক শুশ্ৰূষা কৰিবলৈও অনুৰোধ জনায়। গতিকে মই 2 এদিনৰ ভিতৰত আৰু এবাৰ কোনোবা এখন হস্পিটেলত PPE কিট পিন্ধি যাম, কাৰণ মোৰ সাহস নাই, মইতো কিট পিন্ধি যাম। মইতো আছুৰ সভাপতি সম্পাদকক অনুৰোধ কৰিম, সঁচাই মিছাইতো মানুহবিলাক আছে, অসমীয়াই মানুহ, আপোনালোকৰ আছুৰ সদস্যসকলে ইয়াত আহি সেৱা কৰক PPE কিট নিপিন্ধাকৈ। তেতিয়া আমি ইমান চিন্তাও কৰিব নালাগে আৰু আছুৰ সভাপতি সম্পাদকৰ নেতৃত্বত PPE কিট নিপিন্ধাকৈ সেৱা আৰম্ভ কৰাৰ লগে লগে এটা নতুন সংস্কৃতি আৰম্ভ হ'ব, তাতো মোৰ কোনো আপত্তি নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 5 অসম, গুৱাহাটী।